কেবল প্ৰতিশোধৰ বাবে অপহৰণ নহয়, অপহৰণৰ উদ্দেশ্য আছিল ধন দাবী। গুল্লুৰ কাহিনীয়ে কঁপাই তুলিছে মহানগৰ আৰক্ষী। এইখন কিতবেদা বিদ্যালয়ৰ পৰাই মানভিকক অপহৰণ কৰা হৈছিল। অপহৰণ কৰিবলৈ গৈছিল এটা সময়ত মানভিকৰ পিতৃৰ প্ৰতিষ্ঠানৰ কৰ্মচাৰী গুল্লুৱে। গুল্লুৰ লগত আছিল দীপক বিশ্বাস নামৰ অপহৰণকাৰী। অপহৰণৰ পিছৰ দৃশ্য চাওক। এইদৰে মটৰচাইকেলত উঠাই গুল্লুৱে মানভিকক বিদ্যালয়ৰ পৰা লৈ গৈছিল। গুল্লুৱে মানভিকক ৰাখিছিল ভাস্কৰ নগৰস্থিত এটা ফ্লেটত। ফ্লেটত মানভিকক থৈ ওলাই আহিছিল গুল্লু। নিজকে সন্দেহমুক্ত কৰিবলৈ গুল্লু আহি ওলাইছিল বিদ্যালয়খনত। মানভিকৰ অপহৰণৰ খবৰ লৈছিল গুল্লুৱে। অঁ আহিছে, বহুত সময় আছিলে তাত। কি খবৰ বোলে আহিছিলে? অঁ খবৰ ল'বলৈ আহিছিলে। কেনেকৈ সন্দেহ হ'ল? মানে তাৰ ওপৰত সন্দেহ এটা আছিলে আগৰ পৰা, চবৰে সন্দেহ আছিলে তাৰ ওপৰত। পৰিয়ালৰ সন্দেহৰ ভিত্তিত আৰক্ষীয়ে সোধপোছ কৰোঁতে প্ৰথম অৱস্থাত ঘটনাৰ সৈতে জড়িত থকাৰ কথা অস্বীকাৰ কৰে গুল্লুৱে। গুল্লুৰ দাবী, মই কিয় অপহৰণ কৰিম? সৰুৰে পৰা মানভিকক ডাঙৰ দীঘল কৰিছোঁ মই। আজি মই মানভিকৰ দেউতাকক ফোন কৰি খবৰ লৈছোঁ। মা দেউতাৰ শপত, মই অপহৰণকাৰী নহয়। আমি যেতিয়া অনুসন্ধান আৰম্ভ কৰিলোঁ তেতিয়া গম পালোঁ যে গুল্লুৰো কিবা এটা ৰোল থাকিব পাৰে। সেইকাৰণে তাকো সোধা পোছাৰ কাৰণে যেতিয়া থানালৈ অনা হ'ল আৰু থানাত বিভিন্ন পৰ্যায়ৰ অনুসন্ধানৰ পিছত আমাৰ সন্দেহ যেতিয়া তাৰ ওপৰত বাঢ়ি বাঢ়ি গ'ল, শেষত গৈ পেলাই পুলিচৰ যিটো ইণ্টাৰগেশ্যন সি ব্ৰেকডাউন কৰিলে। গুল্লু IPL যোৱাৰ সৈতে জড়িত আছিল। বিভিন্ন সময়ত জুৱা খেলিছিল এইজন ব্যক্তিয়ে। সকলো জানিও সঁহাৰি জনাইছিল পত্নীয়ে। তাৎপৰ্যপূৰ্ণভাৱে আৰক্ষীৰ জেৰাত সকলো স্বীকাৰ কৰাৰ পিছত গুল্লুৱে মানভিকৰ ঘৰটো দেখুওৱাৰ ক্ষেত্ৰতো চতুৰালি কৰিছিল। সি আমাক লিড কৰিলে, বাচ্চাটো ক'ত থোৱা আছিলে দেখুৱাই দিবলৈ। তাতো গৈ পেলাই সি আমাক বহুত জেগাত ঘূৰাই ফুৰাইছে, মিছলিড কৰিব চেষ্টা কৰিছে। শেষত গৈ আমাৰ যিটো ক্ৰাইমৰ টীম গৈছিলে তেওঁলোকে শেষত তাক বাধ্য কৰালে আৰু শেষত গৈ এটা ভাস্কৰ নগৰ বুলি যিটো সদাশিল আমবাৰী থানাৰ ভিতৰৰ এৰিয়া, তাৰ এই ফাৰ্ষ্ট ফ্ল'ৰ ৰুম এটাত আমাৰ এইটো তাত ভিতৰত সোমাওঁতে আমাৰ ৰজী কলিতাৰ লিড কৰিছে। তাত গৈ পেলাই আমি মানভিকক পাইছোঁ আৰু তেতিয়া তাতে এগৰাকী মহিলা আৰু এজন ল'ৰা এই আমাৰ মানভিকৰ লগত পাইছোঁ। গুল্লু এতিয়া আৰক্ষীৰ জিম্মাত। এজন গাণনিক হৈ গুল্লুৰ কেনেকৈ অপৰাধ প্ৰৱণতা বৃদ্ধি পালে সেয়া প্ৰশ্নৰ বিষয়। ব্যুৰো ৰিপৰ্ট DY 365।